মহানগৰীৰ যুৱতী হত্যাকাৰী কৰায়ত্ত কৰা হৈছে দেশপুৰ আৰক্ষীৰ জালত পৰিছে হত্যাকাৰীটো পুনৰবাৰ জনাইছো গুৱাহাটী মহানগৰীৰ যুৱতী হত্যাকাৰী কৰায়ত্ত দেশপুৰ আৰক্ষীৰ জালত পৰিছে হত্যাকাৰীটো ধৃত হত্যাকাৰীটোৰ নাম হৈছে মইদুলালি প্ৰেমজনিত কাৰণত যুৱতীগৰাকীক হত্যা কৰিছিল মইনুলে নিহত যুৱতীগৰাকীৰ নাম হৈছে তুলিকা দাস আমি পুনৰবাৰ জনাইছো হত্যাকাৰীটোৰ নাম হৈছে মইদুলালি প্ৰেমজনিত কাৰণত যুৱতীগৰাকীক হত্যা কৰিছিল মইদুলে নিহত যুৱতীগৰাকীৰ নাম হৈছে তুলিকা দাস সুপাৰমাৰ্কেটৰ ওখানগৰ এটা ভাড়াঘৰত ঘটিছিল এই ঘটনা হিন্দু বুলি পৰিচয় দি প্ৰেমত পেলাইছিল যুৱতীগৰাকীক মইদুলৰ প্ৰকৃত পৰিচয় জানি কাক চাপিছিল আৰক্ষীৰ গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল মইদুলক জেলৰ পৰা ওলাই ভাড়াঘৰতে তুলিকাক হত্যা অৰ্ধগলিত মৃতদেহ উদ্ধাৰ পিছতে আৰক্ষীৰ তদন্ত অৱশেষত বৃহস্পতিবাৰে হত্যাকাৰী মইদুলক গ্ৰেপ্তাৰ ঘটনা সন্দৰ্ভত দেশপুৰ আৰক্ষীৰ জেৰা অব্যাহত আছে